নমস্কাৰ, মই আছিলে বিনয় গাইছ। আমি ট্ৰেনজিট শৃংখলা কৰি আছো। আমাৰ ট্ৰেনজিটটো কি আছিল যে সূৰ্য দেৱতাই লগ্নৰ পৰা বিভিন্ন ভাৱত কেনেকুৱা ৰিজাল্ট দিব। ইতিমধ্যে আমি 6 হাউচলৈকে আলোচনা কৰিলো। আজি আমি সূৰ্য দেৱতা যদি ওচৰত 7th হাউচৰ মাজেৰে সপ্তম ভাৱৰ মাজেৰে যদি পাৰ কৰে কেনেকুৱা ধৰণৰ ৰিজাল্ট আনিব। আজি টপিকটো কি হ'ব যে sun in 7th house during transit, ঠিক আছে? sun in 7th house, sun in 7th house হ'ব। ইয়াৰ আগতে আমি বেছিক বস্তুবিলাক জানিব লাগিব যে প্ৰথমটো হ'ল লগ্ন কুণ্ডলী। যেতিয়া জাতক বা জাতিকাৰ জন্মৰ সময়তে যিটো কুণ্ডলী বনি আহে সেইখন হ'ল জন্ম কুণ্ডলী। আৰু এই জন্ম কুণ্ডলীৰ পৰা আমি ইভেণ্টবিলাক ঘটনাবিলাক ঘটিব নে নঘটে সেইবিলাক আমি প্ৰথমতে এনালাইচিছ কৰি ল'ব লাগিব। তাৰপিছত তাক দশা অন্তৰ্দশাত চাব লাগিব। তাৰপিছত আহিব কি ট্ৰেনজিট, যে ট্ৰেনজিটৰ পৰা আমি কি গম পাম যে সেই ঘটনাৰ সময় কেতিয়া হ'ব আৰু সেই সময়খিনি জাতকৰ জীৱনত আহিব নে নাহে। প্ৰমিছটো এটা বেলেগ বস্তু আৰু ঘটনাটো ঘটা সময়খিনি এটা বেলেগ বস্তু। প্ৰমিছ কৰিছে কিন্তু ঘটনাখিনি ঘটাৰ কোনো সময়ে ওলোৱা নাই, তেনেহ'লে তেনেকুৱা অৱস্থাটো প্ৰমিছ ভাঙি যায়, তেওঁ তেতিয়া ৰিজাল্ট নাপায়। সেইকাৰণে ট্ৰেনজিট এটা ইম্পৰ্টেণ্ট ফেক্টৰ হয়, আমি চাব লাগিব। তাৰ আগতে আমি চাব লাগিব কি ৰবি দেৱতা শুভ নে অশুভ জন্মকুণ্ডলীৰ কাৰণে। ক'ত ক'ত শুভ হয় আগৰ নিচিনাই যে ৰবি দেৱতা শুভ ক'ত ক'ত হ'ব 1, 5, 9, 4, 10 এইকেইটা ভাৱত যদি থাকে ৰবি দেৱতা শুভ ফলদায়ী গ্ৰহ হ'ব, ঠিক আছে? কাৰণ কেন্দ্ৰৰ যিকোনো অধিপতি হ'ব আৰু লগতে যদি উচ্চ হয়, এক্সল্টেড যদি হয়, উচ্চ যদি হয় তেনেহ'লে ৰবি দেৱতা শুভ গ্ৰহ হ'ব, ঠিক আছে? আৰু যদি শুভ গ্ৰহৰ লগত জুতি বান্ধি থাকে কনজাংচন উইথ গুড প্লেনেট, প্লেনেটৰ লগত যদি জুতি বান্ধি থাকে ৰবি দেৱতা ইয়াতে শুভ ফলদায়ী গ্ৰহ হ'ব। আৰু ৰবি দেৱতা যদি 6, 8, 12 এইকেইটা ভাৱৰ অধিপতি হয়, নিজ হয়, ডেবিলিটেড হয়, যদি হয় তেনেহ'লে নিজ যদি হয় ৰবি দেৱতা নিগেটিভ ৰিজাল্ট দিব। আৰু কনজাংচন উইথ ইভিল প্লেনেট, তোৰ লগত যদি জুতি বান্ধি থাকে তেনেহ'লে ৰবি দেৱতাই ইয়াতে নিগেটিভ ৰিজাল্ট দিয়ে। আৰু ইয়াতে 3 নম্বৰ আৰু 6 নম্বৰ ভাৱ এটা আছে, 3 নম্বৰ আৰু ক্ষমা কৰিব 11 নম্বৰ ভাৱ, সেইটো হ'ল ত্ৰিশদায়ী অধিপতি, তাত বৃদ্ধি কৰে। ভাল হ'লে ভয়ংকৰভাৱে ভাল বৃদ্ধি কৰে, বেয়া হ'লে ভয়ংকৰভাৱে বেয়া বৃদ্ধি কৰে, ঠিক আছে? এইখিনি হ'ল শুভ আৰু অশুভ। এতিয়া এখন কুণ্ডলী মাধ্যমেৰে আমি বুজিব চেষ্টা কৰি আমি ইতিমধ্যে আগতেও চেম ফৰ্মুলা এপ্লাই কৰি আহিছো যে কুণ্ডলী এখন আমি ললো, আমি মেষ লগ্নৰ ৰেফাৰেঞ্চ লৈ আছো। মেষ লগ্নত চান যদি 7th হাউচত যদি থাকে, চাওক যদি শুভ ভাৱৰ অধিপতি হয় ৰবি দেৱতা, যদি 7th হাউচৰ মাজেদি ভ্ৰমণ কৰে, ক'ত 1, 5, 9, 4, 10 অধিপতি হয় উচ্চ ৰবি দেৱতা বা শুভ গ্ৰহৰ লগত জুতি বান্ধা ৰবি দেৱতা যদি 7th হাউচৰ লগত যদি 7th হাউচত যদি ভ্ৰমণ কৰে ডিউৰিং ট্ৰেনজিট, কি আহিব? প্ৰমোচন দিব জাতক বা জাতিকাক, ঠিক আছে? ছাপৰ্ট ফ্ৰম দ্য সুপেৰিয়ৰ, যিবিলাক তেওঁতকে ডাঙৰ তেওঁৰ পৰা তেওঁ ছাপৰ্ট পাব, জব ছেটিছফেকশ্যন থাকিব তেনে জাতক বা জাতিকাৰ। স্বাস্থ্য ভালে থাকিব, ৱাইফৰ ঘনীয়েকৰ স্বাস্থ্য ভালে থাকিব, কিন্তু ঘৰৰ পৰা দূৰত থাকিবলগীয়া হ'ব পাৰে ডিউৰিং 1 মাহ, যিটো সময়ত ৰবি দেৱতা ট্ৰেনজিট কৰিব। আৰু যিটো বিজনেছ কৰিব সেইটো প্ৰফিটেবল বিজনেছ হ'ব যদি ৰবি দেৱতা শুভ হয় 7th হাউচত ভ্ৰমণ কৰে। এই ৰবি দেৱতাই যেতিয়া অশুভ হয় 6, 8, 12 অধিপতি হয়, নিজ হয়, পাপী গ্ৰহৰ লগত জুতি বান্ধি থাকে, আৰু তাৰ পিছত যেতিয়া লগ্নৰ পৰা 7th হাউচত যেতিয়া ভ্ৰমণ কৰিব ট্ৰেনজিটত, তেতিয়া কি হ'ব? বৈবাহিক শান্তি নাথাকে, ঠিক আছে? সন্তানৰ পৰা সুখ নাপায়, বেমাৰ হয়, তেনে জাতক বা জাতিকা বেমাৰ আজাৰত থাকে, বিজনেছত লছ হয়, ব্যৱসায়ত লছ হোৱাৰ সম্ভাৱনা থাকে, আৰু ডাঙৰৰ লগত কাজিয়া পেচাল হয়, এল্ডাৰ পাৰ্চনৰ লগত কাজিয়া পেচাল হয়, আৰু আনৱান্টেড ট্ৰেন্সফাৰ, হঠাৎ ট্ৰেন্সফাৰ হ'বলগীয়া হয়
নিজৰ জন্মভূমিৰ পৰা বেলেগত যাব লগা হয় বা ক'ৰবাত জব কৰি আছে হঠাৎ সেইটো বদলি হৈ যোৱাৰ সম্ভাৱনা থাকে যদি ৰবি দেৱতা পাপ প্ৰভাৱত পাপী হয় 7 হাউচত ভ্ৰমণ কৰি থাকে একদম সৰু ফৰ্মুলা আমি কি কৰিব লাগিব ৰবি দেৱতা প্ৰথমতে চাব লাগিব যে ৰবি কুণ্ডলীখনৰ কাৰণে শুভ ফলদায়ী নে অশুভ ফলদায়ী তাৰপিছত তাক ট্ৰেনজিটত আমি চাম যে শুভ ফল হলে কেনেকুৱা ৰিজাল্ট দিব শুভ ফল হলে আমি ইয়াতে যেটো আলোচনা কৰিলো এই গোটেইখিনি ৰিজাল্ট জাতক বা জাতিকাই পাব ডিউৰিং দ্য ট্ৰেনজিট অফ দ্য সান ফ্ৰম ইন 7th হাউস আৰু যদি অশুভ হয় তেনেহলে ৰবি দেৱতাই তেওঁক নিগেটিভ প্ৰভাৱ যেটো আলোচনা কৰিলো এইখিনি পাব এনেকৈ সৰুকে আমি বহুত ইজিলি ৰবি দেৱতাক প্ৰেডিক্ট কৰিব পাৰো আপোনালোকে কুণ্ডলীত লগাই চাব ৰবি দেৱতা শুভ নে অশুভ প্ৰথমতে তাক ঠিক কৰি লয় ট্ৰেনজিটত কি ভাবত 7th হাউসত ভ্ৰমণ কৰি আছে সেইখিনি চাই পেলাই তাৰপিছত যেতিয়া প্ৰেডিক্ট কৰিব চাব কেনেকুৱা ৰিজাল্ট আহে যদি এনেকুৱা ধৰণৰ ৰিজাল্ট আহে প্লিজ কমেন্ট বক্সত লিখি দিব ঠিক আছে তো আজি আমি কি বুজিলো ৰবি দেৱতা 7th হাউসত কেতিয়া ভাল প্ৰভাৱ দিয়ে কেতিয়া বেয়া প্ৰভাৱ দিয়ে আশা কৰো এই ভিডিঅ'বোৰ অলপ হলেও আপোনালোকৰ কাৰণে ইনফৰমেটিভ হ'ব আৰু যদি ভাবে যে জ্যোতিষ শাস্ত্ৰ মানুহৰ জীৱনৰ লগত মিল আছে বা জ্যোতিষ শাস্ত্ৰৰ পৰা আমি ভৱিষ্যত প্ৰেডিকচন কৰিব পাৰো তেনেহলে মোৰ ভিডিঅ'বোৰ লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ